গছপুলি ৰোৱা প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ। যদি আপোনাৰ চুলি পকিছে নহয়, কেতিয়াও বেলেগ মানে কালাৰ পেকেটবিলাক নলগাব। চেলুনত গৈয়ে হওক বা দোকানৰ পৰা কিনি আনিয়ে হওক। হেল্ল', আজি দেওবৰীয়া দিনটো সকলোকে শুভেচ্ছা জনালোঁ আৰু বজাৰ কৰি আহিছোঁ এইমাত্ৰ। বহুত কিবা কিবি কাম আছে, ঘৰত থাকিম আজি। এই বজাৰ কৰিলোঁ, বেতগাজ কচুবাৰ পাতৰ পৰা কাটি আনিছোঁ। ইফালে এইকেইটা জলকীয়া পুলি 3টা লৈছোঁ, ভোট জলকীয়া কজলা। বাকী দেখুৱাইছোঁ দিনটো কি কৰিছোঁ। বহুত দিন ব্লগ বনোৱা নাই, অলপ ব্যস্ত হৈ আছিলোঁ। যি নহওক দেওবৰীয়া দিনটো দেখুৱাম কি কাম কৰিম আৰু এই কামখিনিয়ে আপোনালোকেও সহায় কৰিব যিসকলে পৰা নাই। দেখুৱাইছোঁ তাৰ আগতে। এয়া দেখিছে 3টা ভোট জলকীয়া পুলি আনিছোঁ, 3টাত 30 টকা হয়। আৰু ইয়াৰ পদিনা এই 3 মুঠিত 20 টকা। কথা হৈছে কি, নিজেও খাই ভাল পাওঁ, আপোনালোকেও ভাল পায় নিশ্চয়। আৰু ঘৰত মাটি নাই বুলি নহয়, আমি চিমেণ্টৰ বস্তা বা বস্তাত মাটি ভৰাইও কৰিব পাৰোঁ, কৰি থৈ দিব। আৰু যিসকল সুবিধা আছে অলপ বেছিকৈ কৰিবলৈ চেষ্টা কৰিব। সময়ত বহুত দাম হয়, আচলতে আবতৰীয়া বতৰত বহুত দাম হয়। আৰু এইকেইটা নিজে খাবলৈ যিহেতু আনিছোঁ, আৰু এনেধৰণে আমি ঘৰখনকো সকাহ দিব পাৰোঁ। যি কি নহওক মই দেখুৱাম, সময়ত খাই দেখুৱাম, আপোনালোকক দেখুৱাম কেনেধৰণে কৰিছোঁ। কাম কৰিম বুলি ভাবিছোঁ, এতিয়া বেলেগ কামহে আহিলে আকৌ টেবুলত। এইবোৰ এতিয়া কলেজৰ কাম কৰিব লগা হৈছে। আৰ্ট কৰি আছিলে, কাম কৰিলোঁ তাইৰ ভাগৰ অলপ। এতিয়া চুলিখিনি হেনা কৰি লৈছোঁ, চুলিবোৰ পকিছে অলপ অলপ। কিন্তু এটা কথা দেই, যদি আপোনাৰ চুলি পকিছে নহয়, কেতিয়াও বেলেগ মানে কালাৰ পেকেটবিলাক নলগাব। চেলুনত গৈয়ে হওক বা দোকানৰ পৰা কিনি আনিয়ে হওক, পাৰিলে জেতুকা পিচি লগাব। তেনেধৰণে লগাইছোঁ মই। অকণমান ধুনীয়া হৈ থাকিবলৈ মন যায় দিয়কচোন বাৰু। আৰু এই কথাবিলাকে, এইবিলাক সৰু সৰু কথা নিজকে অলপ ফূৰ্তিত ৰাখিব পৰা যায়। আৰু মনটো ভাল লাগিলে যিকোনো কাম কৰিব পৰা যায়, সেইটো আপুনি নিশ্চয় জানিছেই। সেয়েহে দেখিবলৈ অকণমান আনে ভাল নেদেখিলেও নিজৰ চকুত নিজে ভাল দেখিম। ধুনীয়া কৰি লৈছোঁ। ভাত খাম, তাৰপিছত বাকী এতিয়া আমি ভাতটো খাই লৈছোঁ। ভাত মানে লাই শাক, মাছ, ৰূপচন্দা মাছ, এয়া কিবা পদিনা চাটনি, মাছ আৰু কচু ফ্ৰাই। কেনেকুৱা লাগিছে? খাই লওঁ, খাই লোৱাৰ পাছত বাকী কামখিনি কৰিম। জলকীয়া, এইটো ভোট জলকীয়া। দেওবাৰ বুলিও আজৰি নাই। এতিয়া ভাত খাই উঠি তাইক কলেজত থৈ আহোঁ, অলপ নাকৰ কাম কৰি আছে। ৰেডি, অলপ কাম আছিলে। আচল কথাটো কোৱাই নাই। আচল কথাটো মানে যিটো কাৰণত ব্লগটো বনাইছোঁ, আমাৰ আইজনী কাইলৈ কি আছে, পৰিৱেশ বিজ্ঞান। আৰু এতিয়া বাইদেউক আমি থওঁগৈ কলেজত। তাৰপিছত আহি কি কৰিম আৰু ন, কলেজ গৈ লওঁ। তাইক থলোঁ, এতিয়া আমি যাওঁ। দেওবাৰ মানুহে কাম কৰিছে, উপায় নাই, কৰিবই লাগিব প্ৰয়োজনত। ৰাতি কালি 11:30 হৈ গৈছে নিউতে। আজি বা কেইটা বজে বোলা। নমস্কাৰ। আজি দেওবৰীয়া অক্সিজেন খেতিৰ 149 নং সপ্তাহলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বাৰীধাপত এটা কঁঠালৰ পুলি ৰুম। মই কৈছিলোঁ যে এটা বিশেষ ভিডিঅ' বুলি কৈছোঁ এইটো কাৰণেই যে শিৱসাগৰ জিলাৰ ভিত্তিত অহা 1 মাৰ্চ তাৰিখৰ পৰা 10 এপ্ৰিল তাৰিখলৈকে গছপুলি ৰোৱা প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ। আমি বুলি ক'লে হয়তো আপুনি নাজানিব, অক্সিজেন খেতিৰ উদ্যোগত। আৰু আমাৰ এটা ফেচবুকৰ পেজ আছে, নামটো হৈছে আমাৰ প্ৰয়াস, এ প্লেটফৰ্ম ফৰ পজিটিভ থিংকিং। সেয়েহে কেৱল মাত্ৰ শিৱসাগৰ জিলাৰ ছাত্ৰ ছাত্ৰীসকল মানে যি নেকি স্কুল কলেজত পঢ়ি আছে, বিশ্ববিদ্যালয়ত পঢ়ি আছে, বিভিন্ন প্ৰান্তৰ আমাৰ জিলাখনৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই প্ৰতিযোগিতাখনি আয়োজন কৰা হৈছে। বাৰু মই অকণমান নিয়মাৱলীখিনি কৈ দিছোঁ। তাৰ আগতে কৈছোঁ কঁঠাল পুলিটো ৰুম বাৰু, কথাখিনি কৈ লওঁ, নিয়মাৱলীখিনি কৈ দিছোঁ আপোনালোকক। যে কৈছোঁ, প্ৰথমটোৱে হ'ল শিৱসাগৰ জিলাৰ ছাত্ৰ ছাত্ৰী হ'ব লাগিব। দ্বিতীয়তে হৈছে এই মাৰ্চ মাহৰ 1 তাৰিখৰ পৰা 10 এপ্ৰিলৰ ভিতৰত
পুলি ৰোপণ কৰিব লাগিব আৰু ন্যূনতম পুলি ৰোপণ কৰিব লাগিব এজন ষ্টুডেণ্টে 20টাতকৈ যি অধিক ৰুব তেখেতলোকৰ সৰ্বাধিক ৰোৱা দুজনক আমি পুৰস্কৃত কৰিম কিন্তু আৰু এটা কথা পুলি ৰুলেই নহ'ব সেই পুলিসমূহ কেনেধৰণে প্ৰতিপালন কৰিছে বা কেনেধৰণে পুলিটো সুৰক্ষা দিবৰ কাৰণে ঘেৰা দিছে বাঁহৰ ঘেৰাই হওক বা বস্তাই হওক ভালদৰে সুৰক্ষা যাতে দিব পৰা ব্যৱস্থা কৰিছে সেইখিনি সম্পূৰ্ণৰূপে ডকুমেণ্ট লাগিব ডকুমেণ্টটো হ'ব লাগিব ভিডিঅ' আৰু ফটো আৰু নিৰ্দিষ্ট এটা হোৱাটছআপ গ্ৰুপ খোলা হ'ব সেই হোৱাটছআপ গ্ৰুপত প্ৰতিযোগিতাত অংশগ্ৰহণকাৰী সকলো প্ৰতিযোগীয়ে তাত যোগদান কৰিব হোৱাটছআপ গ্ৰুপটোত আৰু হোৱাটছআপ গ্ৰুপটোতে দি থাকিব লাগিব আৰু এটা কথা হৈছে যে প্ৰথম পুৰস্কাৰ 2000 টকা ৰখা হৈছে আৰু দ্বিতীয় পুৰস্কাৰ 1500 টকা ৰখা হৈছে এই যিখিনি পুলি ৰোপণ কৰিব প্ৰতিযোগীসকলে এই পুলিবিলাকৰ ভিতৰত 50% কিন্তু ফল মূলৰ পুলি হ'ব লাগিব আৰু এটা নিয়ম হৈছে 50% ফল মূলৰ পুলি হ'ব লাগিব আৰু এটা নিয়ম হৈছে যে তাৰে 30% পুলি পাব্লিক প্লেছত ৰুব লাগিব আৰু এই অৰ্থাৎ যিখিনি ক'লো নিয়মাৱলী এই নিয়মাৱলীখিনি মানি চলি যিসকলে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব আৰু তাৰ পৰা শ্ৰেষ্ঠ দুজনক আমি বিজয়ী হিচাপে ঘোষণা কৰিম যি দুজন বিজয়ী হ'ব তেখেতলোকক 10 এপ্ৰিল আহি আছে 10 এপ্ৰিলৰ দিনাখন আমাৰ এটা বিশেষ অনুষ্ঠান নিতাই পুখুৰীত আয়োজন কৰোঁ এই 10 এপ্ৰিলৰ দিনাখন আমি এৱাৰ্ড কৰিম এইখিনি হৈছে কথা আৰু ইয়াৰ গোটেই কথাখিনি হৈছে আচলতে কি উঠি অহা নতুন প্ৰজন্মক কেনেধৰণে প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাৰ ক্ষেত্ৰত এজোপা গছে কেনেধৰণে ভূমিকা পালন কৰে এই সন্দৰ্ভত সচেতনতা আনিবলৈ চেষ্টা কৰা হৈছে সেয়েহে মই আপোনালোকক অনুৰোধ কৰিছোঁ যিসকল আমাৰ শিৱসাগৰবাসীৰ ৰাইজ আছে শিৱসাগৰবাসীৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলে এই বাৰ্তাটো পোৱাকৈ আপোনালোকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰে কামখিনি কৰি আহিছোঁ দেখিছে আজি 149নং সপ্তাহ হয় যেনেধৰণে য'ত পাৰিছোঁ আমি কৰিছোঁ আৰু এই ডেকা ল'ৰাজন চাওক দুলাল বৰুৱা আজি আমাৰ অক্সিজেন খেতি 149নং সপ্তাহ আজি মহানগৰী এই গণেশগুৰি পথৰ মাজত ডিভাইডাৰ মাজত এটা কৃষ্ণচূড়া পুলি ৰোপণ কৰিম দুলাল বৰুৱাই কৰি আছে গুৱাহাটীত আজি গুৱাহাটীত আছেগৈ আজি বুলি নহয় 3 মাহৰ কাৰণে গুৱাহাটীত গৈছে আৰু আজি গণেশগুৰিত সেই পুলি ৰোপণ কৰিছে তাৰে কোনোবা দুজনমান ব্যক্তি লগ হৈ আৰু টিম বি অৰ্থাৎ আমাৰ নিজৰ গাঁৱৰে দুলাল বৰুৱাৰ যিটো টিম আৰু এই টিমটোৱে কৰিছে এয়া চাওক আজি আমাৰ দেওবৰীয়া অক্সিজেন খেতি 149 সংখ্যক সপ্তাহ আজি আমি পথাৰৰ কাষত এটা লিচু পুলি ৰোপণ কৰিম নমস্কাৰ এই যিখিনি কাম আমি কৰিছোঁ অৰ্থাৎ আমাৰ গোটেই টিমটোৱে কৰিছে অক্সিজেন টিমটোৱে কৰিছে আমাৰ প্ৰয়াসৰ টিমটোৱে কৰিছে আচলতে ভাবোঁ এই গোটেইখিনি বিয়পি পৰক যিমানে আমি বৃক্ষৰোপণ কৰোঁ তাক প্ৰতিপালন কৰি এজোপা গছলৈ ৰূপান্তৰ কৰিম এজোপা হ'ব সেয়েহে পুনৰবাৰ সকলোকে ৰিকুৱেষ্ট কৰিছোঁ খবৰটো ছাত্ৰ ছাত্ৰীসকলে পোৱাকৈ আপোনালোকে সহায় কৰি দিয়ক সকলোকে পুনৰবাৰ থেংক ইউ তুমি কি ক'বা আমাৰ জিলাত পঢ়ি থকা যিমানবোৰ দাদা বা আৰু মোৰ লগৰ বন্ধুসকল আৰু ভাইটি ভণ্টিসকল আছে তোমালোক সকলোৱে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ চেষ্টা কৰিবা ধন্যবাদ ধন্যবাদ থেংক ইউ